Pridest Entertainment's presence. কিবা এটা কাম কৰা হে মোৰ পাকঘৰ থকা লেতেৰা বাচন বৰ্তন বিলাক একদম ধুই চাফা কৰি দিয়া আৰু তাৰ পিছত তুমি গোটেই ঘৰটো খাৰা আৰু মোচা আজিতে তোমাৰ ইণ্টাৰভিউ নোলোৱাকে মই তোমাক হেডমাষ্টৰনি পোষ্টটো দিম নে বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।